हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेजागर आपनके चाइছে आरजेड के टिউটোरिয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম এনআরসি সম্পৰ্কে হয় ফ্ৰেন্ড নতুনকৈ আৰম্ভ হ'ব এনআরসিৰ কাম অসমত তো এনআরসিৰ সেই ভিত্তিবৰ্ষ থাকিব আপোনাৰ 1951 চন নতুনকৈ ঘোষণা কৰিছে আজি 20 নৱেম্বৰ তাৰিখে এইটো ঘোষণা কৰিছে আহক চাও ভিডিওটোত সম্পূৰ্ণকৈ কি কৈছে তো ফ্ৰেন্ড ভিডিওটো স্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব তো আহক ভিডিওটো স্টাৰ্ট কৰো এনআরসি সন্দৰ্ভত বিৰোধীৰ অভিযোগত ৰাজ্যসভাত গৃহমন্ত্ৰী অমিত শাহৰ বৃহৎ ঘোষণা তেওঁ ক'লে যে ইয়াৰ দ্বাৰা যিকোনো ধৰ্মই ভয় কৰাৰ প্ৰয়োজন নাই বৃহৎ ঘোষণা কৰি অমিত শাহে কয় যে এনআরসিৰ ভিত্তিত নাগৰিকৰ পৰিচয় সুনিশ্চিত কৰা হ'ব আৰু সমগ্ৰ দেশতে এনআরসি বলবৎ কৰা হ'ব ধৰ্মৰ ভিত্তিত এনআরসিত বৈষম্য কৰাৰ আশংকাক খাৰিজ কৰা হ'ব এয়া এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে দেশৰ প্ৰতিগৰাকী নাগৰিক এনআরসিৰ তালিকাত অন্তৰ্ভুক্ত হ'ব এনআরসিত এনে কোনো ধৰণৰ নিয়ম নীতি নাই যাৰ দ্বাৰা ধৰ্মৰ ভিত্তিত নাগৰিকক অন্তৰ্ভুক্ত কৰোৱা হ'ব অমিত শাহে ক'লে যে যিকোনো ধৰ্মৰ প্ৰতিগৰাকী নাগৰিকৰ নাম এনআরসিৰ তালিকাত অন্তৰ্ভুক্ত হ'ব এনআরসিৰ পৃথক আৰু কেপ পৃথক প্ৰক্ৰিয়া যদিও অসমত এনআরসিৰ প্ৰক্ৰিয়া সমাপ্ত হ'ল তথাপিও সমগ্ৰ দেশৰ লগতে অসমতো আকৌ হ'ব এনআরসিৰ কাম অসমৰ এনআরসি সন্দৰ্ভত মন্তব্য গৃহমন্ত্ৰী গৰাকীৰ অসমত নতুনকৈ হ'ব এনআরসি 1971 ঠাইত 1951 লৈ হোৱাৰ দিশে এনআরসিৰ ভিত্তিবৰ্ষ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব